নাজিৰা মহকুমৰ বৃহত্তৰ যুগতলী মোজাবাসী ৰাইজৰ উদ্যোগত শিৱসাগৰবাসী ৰাইজৰ সহযোগত আৰু মঠিয়া চিগাবাসী ৰাইজৰ আতিথ্যত ন মাটি দিহিঙীয়া গাঁৱৰ মহামিলন ক্ষেত্ৰত আঠাইছ জানুৱাৰীৰ পৰা দুই ফেব্ৰুৱাৰীলৈ ছয়দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব লগা সদৌ সম্ভাৱনা সমাৰোহৰ আদি আনুষ্ঠানিকভাৱে লাই খুদা স্থাপন কৰে কলিয়াপানীৰ আওদেটী সত্ৰৰ ডেকা সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীয়ে এক সুন্দৰ আধ্যামিক বাতাবৰণত অনুষ্ঠিত হোৱা উক্ত লাই খোদা স্থাপন অনুষ্ঠানত অঞ্চলটোৰ শতাধিক ভক্তপণৰ ৰাইজে অংশগ্ৰহণ কৰে এই অনুষ্ঠানভাগীক সাফল্যমণ্ডিত কৰাৰ বাবে সমূহ ৰাইজৰ সহায় সহযোগিতা আৰু দিহা পৰামৰ্শ কামনা কৰিছে উদ্যোক্ত ইয়াত উপস্থিত থকা সাংবাদিক বন্ধুসকলক আমি প্ৰথমতে আমাৰ নমস্কাৰ জনাইছোঁ তেখেতসকলক ধন্যবাদ জনাইছোঁ তেখেতসকলৰ ব্যস্ততাৰ মাজতো আমাৰ ইয়াত আহি তেখেতসকলে আমাৰ বাতৰি সংগ্ৰহ কৰিবলৈ আহিলে আমি প্ৰথমতে তেখেতসকলক প্ৰথমে তেখেতসকলক আমি সেৱা ধৰিছোঁ ইয়াৰ পিছতেই আমি অনুষ্ঠানভাগে আজি আমাৰ শুভ আৰম্ভণি লাই খুঁটা স্থাপন হৈছে আপোনালোকে নিশ্চয় দেখিছে এই লাই খুটাভাগি স্থাপন কৰিবলৈ আমাৰ আউনীআটী সত্ৰৰ ডেকা সত্ৰাধিকাৰ শ্ৰী শ্ৰী দেৱানন্দ দেৱগোস্বামীদেৱ আহি আমাৰ ইয়াত উপস্থিত হ'ল তেখেতে কৰ্মভাগী কৰিলে তাৰপিছতে তেখেতে সুন্দৰভাৱে ভাওনাৰ যি গতিধাৰা ভাওনাৰ যি সৃষ্টি শংকৰদেৱৰ যি অনুপম যি আৰ্হি সেই কথাখিনি তেখেতে সুন্দৰভাৱে বৰ্ণনা কৰিলে সেইখিনি আপোনালোকে নিশ্চয় গম পালে ইয়াৰ আমি এটা কথা ক'বই লাগিব যে ইয়াত প্ৰথম উদ্যোগ লৈছিলে এছাম যুৱকে সেই যুৱকসকলৰ পৰা বিস্তাৰিত হৈ তেখেতসকলে আমাৰ এই অভাজনক সভাপতিৰ দৰে এক দায়িত্ব দিলে মোৰ কাষতে আছে সম্পাদক প্ৰধান সম্পাদক বিমান দত্তদেৱ আৰু অজয় দত্ত অজয় দত্তদেৱ আছে কৰ্ণ বৰুৱা আছে আমাৰ সাংস্কৃতিক বিভাগৰ তৰুণ ভাগৱতীক আমুক কৰি কাৰ্যকৰী সভাপতি আমাৰ ইয়াতে আছে ডিজেন বৰগোহাঁই বিনোদ বৰগোহাঁই বিজয় বৰুৱা সকলোৰে সমন্বিতে যিসকলে ইয়াত আজি আমি দেখিছোঁ আজি প্ৰায় বহুত দিনৰ পৰা বিভিন্ন ধৰণে আমি কাম কাজ কৰিছোঁ যদিও আজি প্ৰায় তিনিটা চাৰিটা দিনৰ পৰা আমি এটা সবল উৎসাহ দেখিলোঁ আইসকলৰ যুৱকসকলৰ যিসকলে এই ইয়াত থকা পথাৰখিনি চাফ চিকুণ কৰি এক একাত্মবোধে ভৱিষ্যতৰ দিনত এই অনুষ্ঠানভাগী সফল কৰাৰ চেষ্টাত তেখেতৰ যি মানসিকতা আমি সেই মানসিকতাত মই এজন অভাজন হিচাপে সভাপতি হিচাপে মই নথৈ কৃতাৰ্থ হৈছোঁ আৰু ভৱিষ্যতৰ দিনত আমি ভাবিছোঁ এই অনুষ্ঠানভাগী সবল হ'ব সফল ৰূপত আমি প্ৰতিষ্ঠা কৰিব পাৰিম যিসকলৰ উদ্যোগ আছে আৰু যিসকলৰ সহাৰি আছে বিভিন্নজনৰ বিভিন্ন ঠাইৰ পৰা আমালৈ মতামত আহিছে যে আপোনালোক আগবাঢ়ক আমি আপোনালোকক এনেধৰণে সহায় কৰিব লাগে সেই ক্ষেত্ৰত আমি অকণো কৃপণ আলি নকৰাকৈ আপোনালোকৰ সহায় সহযোগ আগবাঢ়িম ঠিক তেনেকৈ আজি আপোনালোক আহি আমাৰ মাজত উপস্থিত হৈ বাতৰি সংগকৈ যি আমাক আমাক উৎসাহিত কৰিছে সেই ক্ষেত্ৰত আমি আপোনালোকৰ ওচৰত চিৰৰিণী হৈছোঁ আমি এটা কথা ক'বই লাগিব যে এই ভাওনাৰ যি সৃষ্টি এটা কথা ক'ব লাগিব যে অধৰ্মৰ পৰাজয় ধৰ্মৰ জয় সেই কথাখিনি সাৰোগত কৰি ভৱিষ্যতৰ দিনত আমি ভাবিছোঁ এই অনুষ্ঠান বা এই অঞ্চলৰ পৰাই এনেধৰণে প্ৰসাৰিত হওক এনেধৰণে প্ৰচাৰিত হওক যে যুৱচৱৰ মাজত যি অদ্ভুত ধৰণৰ কিছু কাৰুকাৰ্য সৃষ্টি সেইবোৰ যাতে নহয় যে ধাৰ্মিক আৰু সামাজিক দায়বদ্ধ ৰাখি ভৱিষ্যত তেখেতক আগবাঢ়ি যাতে যায় আমাৰ এই মহামিলন সত্ৰই এটা যেন বাৰ্তা কঢ়িয়াওক তাকে আমি কামনা কৰোঁ কেতিয়াবা আৰম্ভ কৰোঁ আমাৰ আমাৰ আঠাইছ জানুৱাৰীৰ পৰা আৰম্ভ হ'ব দুই ফেব্ৰুৱাৰীলৈকে আজি আমাৰ লাইভ সূতা স্থাপন হৈছে আমি প্ৰথম দিনা আপোনালোকে হয়তো নিশ্চয় গম পাব আমি আপোনালোক প্ৰয়োজন হ'লে একোখনকৈ আমি আমাৰ কাৰ্যসূচী গোহালি আপোনালোকক দি পঠাম যে প্ৰথম দিনাই আমাৰ মাজত আহি উপস্থিত হ'ব যে ইতিবাচক বক্তব্যৰে নেতিবাচক দিশটোৰ চায়ো আমাৰ এজন বিশেষ বক্তা অসমৰ চিৰ পৰিচিত এজন বক্তা নিতুমণি শইকীয়া ডাঙৰে অসম প্ৰতিদিন টাইমছৰ তেখেত আহি উপস্থিত হ'ব আমি তেখেতক প্ৰথম দিনৰ শুভ আৰম্ভণিৰ কাৰণে মাতি আনিছোঁ আৰু বহুজন তেনেকৈ খলা উদ্বোধনৰ কাৰণে আছে সাব্যশ্ৰী মহন্ত ডাঙৰীয়া ডক্টৰ ডাঙৰীয়া নিৰূপমা বাইদেউ আহিব জীৱমণি নাথ আহিব আমি সকলোকে সাঙুৰি লৈছোঁ শীত শিক্ষা সাংস্কৃতিক সাহিত্য বিভিন্ন ধৰণৰ লোক আমি সামৰি আমি অনুষ্ঠানভাগি আমি দৈনিকভাৱে এটা নিৰ্দিষ্ট সুপৰিকল্প ধৰি আগবাঢ়ি খোৱাৰ ক্ষেত্ৰত আমি আমাৰ মনোনিৱেশ কৰিম বুলি আমি মনতে প্ৰচেষ্টা কৰি ৰাখিছো সকলোৱে নাজিৰাৰ পৰা যদুমণি হাজৰিকাৰ ৰিপৰ্ট